যিকোনো মাছুলতে আপুনি যিমান টেনশ্যন দিব সিমানে ডাঙৰ হ'ব। নমস্কাৰ, মই গোবিন্দ দাস জি ডি ফিটনেছৰ আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আজি ভিডিঅ'টো বনাম বেক ৱৰ্কআউট, ন' জিম, ন' পুলআপছ, এনেকুৱা ধৰণৰ বহুত ট্ৰিক আছে। আপুনি ন' জিম, ন' পুলআপছ এইবিলাকৰ বাহিৰেও আপুনি ধুনীয়া বেক এটা বনাব পাৰি। মই আপোনালোকক দেখুৱাম কেনেকুৱা টিপছ আছে। আপোনাক 2-3টা টিপছ ধুনীয়াকৈ দেখাই দিম। তাৰপিছত চাব আপুনি ট্ৰেইন কৰি, তাৰপিছত কমেণ্ট কৰিব আপোনালোকে। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ৱৰ্কআউট কৰিম আমি এই দুটা ইটেৰে ফাৰ্ষ্ট ৱৰ্কআউট কৰিম। চাব 1 2 3 4 5 6 এনেকুৱাকৈ আপুনি 20টা কৰিব, 3টা ৰিপিটেশ্যন। আপুনি যিমানে টেনশ্যন দিব সিমানে বেক ডাঙৰ হ'ব। আপুনি বেকটো চাব, মোৰ এইটো চাব। এইটো ফাৰ্ষ্ট ছেট। 2 নম্বৰ ছেট কৰিম আপোনাৰ লেট পুণ্ডাল। জিমত সকলোৱে লেট পুণ্ডাল মাৰে, আমি ইয়াতে ঘৰতে মাৰিম এনেকৈ। আপুনি চাব ছেম, মই ঘূৰি দিছোঁ। 1 2 ছেম 20টা ৰেপিটেশ্যন, 3টা ছেট মাৰিবা। তাৰ লাষ্ট এক্সাৰচাইজ 1 আৰ্ম ডাম্বেল ৰ'। আপুনি ইটাৰে ল'ব, লাইট ৱেটে ল'ব, কিন্তু পূৰা টেনশ্যন দিব। ইয়াত যিমানে টেনশ্যন দিবা সিমানে বেক ডাঙৰ হ'ব। যিকোনো মাচুলতে আপুনি যিমান টেনশ্যন দিব সিমানে ডাঙৰ হ'ব। আপুনি বলত 1 আৰ্ম ডাম্বেল স্কুইজ কৰিব। বেক চক ফুল পাম হ'ব আপোনাৰ। ধুনীয়া এক্সাৰচাইজ, আপোনালোকে ট্ৰাই কৰিব। আজিলৈ ইমানে ভিডিঅ'টো। আশা কৰোঁ সকলোৱে ভাল পাব। বাকী আপোনালোকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব। বাই বাই, জয় অসম, নমস্কাৰ।